শিৱসাগৰৰ চহৰৰ মাজমজিয়াত এক জঘন্য কাণ্ড সংঘটিত হৈছে এগৰাকী ছাত্ৰ একাদশ শ্ৰেণীৰ এগৰাকী ছাত্ৰই এগৰাকী শিক্ষকক চ ছুৰিকা আঘাত কৰি মৃত্যুমুখলৈ ঠেলি দিলে আৰু মই বৰ্তমান সেই যিখন শিক্ষা প্ৰতিষ্ঠান ছাই বিকাশ একাডেমী এই ছাই বিকাশ প্ৰতিষ্ঠানখনৰ চৌহদত আছোঁ এই প্ৰতিষ্ঠানখনৰ ৰাজেশ বাবু নামৰ এগৰাকী শিক্ষকক গণিতৰ গণিত আৰু তেওঁৰ ৰাসায়নিক বিজ্ঞান পঢ়াইছিলে সেই শিক্ষকজনক একাদশ শ্ৰেণীৰ এগৰাকী ছাত্ৰই তেওঁক চুৰীকা আঘাত কৰে আৰু যাৰ ফলত তেওঁ চুৰিকাঘাত কৰাৰ পিছত ততাতৈয়াকৈ সেই শিক্ষকজনক লৈ যোৱা হৈছিলে চিকিৎসালয়লৈ কিন্তু চিকিৎসালয়লৈ লৈ যোৱাৰ সময়তে চিকিৎসাধীন আচলতে চিকিৎসা দিবলৈ নাপালেই কিন্তু তাৰ পূৰ্বেই মৃত্যুমুখত পৰে শিক্ষকজন মই পুনৰ কৈ আছোঁ শিক্ষকজন বহিঃৰাজ্যৰ হয় আৰু ইয়াত বহুদিন ধৰি কৰ্মৰত হৈ আছিলে যিজনে আচলতে হত্যা কৰিলে শিক্ষকজনক সেই ছাত্ৰজন ক্লাছলৈ প্ৰায়ে অহা নাছিলে আৰু পৰীক্ষাও ভাল তেওঁৰ ফলাফল ইমান ভাল হোৱা নাছিলে যাৰ বাবে আচলতে এনেধৰণৰ এই উদণ্ড ছাত্ৰজনে ক্লাছৰুমত থাকিও উদ্ভণ্ডালি কৰিছিলে যাৰ বাবে এই শিক্ষকজনে তেওঁক বাকী ছাত্ৰসকলৰ যাতে অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে তেওঁক ক্লাছৰ পৰা উলিয়াই দিছিলে আৰু তাৰ পিছত যেতিয়া ক্লাছৰ পৰা ঘূৰি আহি ঘূৰি আহি তেওঁ পুনৰ এই যিটো ওপৰ মহলা আৰক্ষী মই দেখুৱাইছোঁ ইতিমধ্যে আৰক্ষীও আছে সেই ওপৰ মহলাতে তেওঁ আহিছিলে আৰু সেই আহি সেই শিক্ষকজনক তাত আচলতে চুৰিকাঘাত কৰে মই এই সন্দৰ্ভত আৰু ইয়াৰ স্থানীয় যিসকল লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব খুব এটা মৰ্মান্তিক ঘটনা শিৱসাগৰত গোটেই শৈক্ষিক যিটো পৰিৱেশ বিনষ্ট হৈ পৰিছে তাৰ লগতে আমি সকলোৱে আচলতে দুখ পাইছোঁ এগৰাকী ছাত্ৰ আৰু শিক্ষকৰ যিটো সম্বন্ধ এই সম্বন্ধটো আচলতে ইয়াত ক'লা দাগ পৰিছে বুলি আমি অনুভৱ কৰিছোঁ কাৰণ শিক্ষকগৰাকী আমি বহু বছৰৰ পৰা দেখিছোঁ তেখেতে ইয়াত অধ্যয়ন কৰি আছে তেখেতে ইয়াত পঢ়াবলৈ আহে ছাত্ৰ ছাত্ৰীসকলক আৰু তেখেতক ব্যক্তিগতভাৱে আমি কেইবাবাৰো লগ পাইছোঁ চিনি পাওঁ খুব এগৰাকী কষ্ট কৰা ব্যক্তি খুব ভাল নিস্বাৰ্থ শিক্ষক আৰু এই ছাত্ৰগৰাকীয়ে আচলতে কিছুমান ইনডিচিপ্লিন কিছুমান এক্টিভিটিৰ লগত জড়িত বুলি আমি ইতিমধ্যে গম পাইছোঁ বা তেখেতৰ ক্লাছৰ পৰা যাব দিছিলে তেখেতে ঘৰলৈ ইউনিফৰ্ম পেক কৰি আহি পেলাই সেই ছাত্ৰগৰাকীক চুৰি আঘাত কৰিছে আচলতে এনেকুৱা ঘটনা সকলোৱে যাতে আমি সংযম হওঁ এনেকুৱা ঘটনা আৰু কেতিয়াও হ'ব নালাগে মই আৰু এগৰাকী আছে বাইদেউ আপুনি ইয়াৰ ঘটনাটো মানে সেই আজিকালি ল'ৰা ছোৱালীবোৰ ইমান তেখেতলোকক মানে কিবা এটা ক'লেকচনটো বহুত বেছি মানে আজি তাৰে এটা আমি এটা এক্সাম্পলে দেখিছো যে কেনেকে এটা মানে অকণমান সময়ৰ কাৰণে এফালে নিয়মিতভাৱে ক্লাছলৈ অহা নাছিলে তাৰপিছতো পৰীক্ষাও বৰ ভাল হোৱা নাছিলে তেওঁৰ যাৰ বাবে আচলতে শিক্ষকজনে সেই ধৰণৰ কথা কোৱা কোৱাৰ বাবে হয়তো এনেধৰণৰ ঘটনা কৰিলে মই ওপৰ মহল য'ত আচলতে ঘটনা সংঘটিত হৈছিলে সেই ঠাইলৈ যাব বিচাৰিছোঁ এয়া পূৰ্ণ বিকাশ শিৱসাগৰ ছাই বিকাশ ছাই বিকাশ একাডেমী বৰ্তমান এই ঘটনা মই য'ত এই ঘটনা সংঘটিত হৈছে মই সেই দৃশ্য আচলতে ইয়াৰ পৰিৱেশটো মই বৰ্তমান দেখুৱাব বিচাৰিছোঁ ইয়াত ইতিমধ্যেই তলৰ আমি ইয়াত তেজেই ৰাঙলী হৈ আছে সেই দৃশ্য আমি দেখুৱাব নোৱাৰিম নিউজ এইটিনৰ দৰ্শকসকলক বৰ্তমান আৰক্ষী আৰক্ষীয়ে মই ইয়াত দেখুৱাইছোঁ ইয়াত পৰিৱেশটো ইয়াত তেওঁলোকে সম্পূৰ্ণ তদন্ত কৰিছেহি আচলতে ঘটনাটো সন্দৰ্ভত যিহেতু নাবালক হ'লেও কিন্তু এক জঘন্য ঘটনা সংঘটিত কৰিলে আৰক্ষী বৰ্তমান ইয়াত আৰক্ষীয়ে ইতিমধ্যেই তদন্ত চলাই আছে মই দেখুৱাইছোঁ শিৱসাগৰৰ এই ছাই বিকাশ একাডেমীত ইয়াৰ ইয়াৰ আৰক্ষীয়ে বহুত ভাল আছিল আমি হেৰিখনতো পাইছিলো পূৰ্ণ বিকাশ খণ্ডতো পাইছিলো এইখনতো পাইছো ছাৰ ইয়াৰ নহয় বাহিৰৰ মানুহ হয় সকলোৱে কৈছে শিক্ষক্ৰহণ যথেষ্ট ভাল আছিলে ছাত্ৰ ছাত্ৰীসকলক গুৰু গুৰুত্ব সহকাৰে লৈছিলে অধ্যয়ন কৰাইছিলে আৰু সেই উদণ্ড ছাত্ৰজনে ক্লাছলৈ প্ৰায় অহা নাছিলে বুলি তেওঁৰ সতীৰ্থসকলে কৈছে শিক্ষক শিক্ষয়িত্ৰীসকলে কৈছে আৰু সেইকাৰণেই হয়তো তেওঁক তেনেধৰণে আচলতে হয়তো গালিও পাৰিব পাৰে সেইটো ডাঙৰ কথা নহয় কাৰণ তেওঁ ক্লাছলৈ প্ৰায় অহা নাছিলে আৰু ক্লাছলৈ আহি আজি আচলতে কিছু অসভ্যালী কৰিছিলে যাৰ বাবে তেওঁক বাহিৰলৈ উলিয়াই দিয়া হৈছিলে কিন্তু পুনৰ শ্ৰেণীকোঠাত উপস্থিত হৈ অটৰ্কিতে চুৰীয়ে আক্ৰমণ কৰিলে আমি জানিব পৰা মতে পাঁচবাৰকৈ তেওঁ শিক্ষকজনক চুৰীয়ে আঘাত কৰিছে মুহূৰ্তৰ ভিতৰতে আৰু তাৰপিছতে চিকিৎসালয় লৈ যোৱা হৈছিলে আৰু চিকিৎসালয়তে চিকিৎসালয়ত চিকিৎসা যদি লৈ যোৱা হৈছিলে চিকিৎসাধীন আচলতে চিকিৎসা লাভ নকৰিলে তাৰ পূৰ্বেই চিকিৎসা লাভৰ পূৰ্বেই মৃত্যু হয় ৰাজেশ বাবু নামৰ সেই শিক্ষকজনৰ